মই দীক্ষিত শর্মা এনআরসির ভিত্তিবর্ষ সম্পর্কীয় এই অনুষ্ঠান এই অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জানাইছো এনআরসির ভিত্তিবর্ষৰ প্রসঙ্গত বিগত ১৩টা দিন ধৰি এটা প্রশ্ন আমি আপোনালোকক সুধি আছো যে আপোনালোকে এনআরসির ভিত্তিবর্ষটো কি হোৱাটো বিচাৰে 1951 নে 1971 এই মুহূৰ্তত সেই প্রশ্নলৈ পুনৰবাৰ আপোনালোকৰ ওচৰলৈ উপস্থিত হৈছোহি এই অনুষ্ঠানৰ মাধ্যমেৰে আপোনালোকে আপোনালোকে আপোনালোকৰ মতামত দি যাব বিচাৰে মতামত দি যাব পাৰিব আপোনালোকে মতামত দি যাব আৰু আপোনালোকে এনআরসির ভিত্তিবর্ষ কি হোৱাটো বিচাৰে সেইটো আপোনালোকে জনাই যাও কমেন্ট বক্সত কমেন্ট কৰি এই অনুষ্ঠানটোৰ মাধ্যমেৰে আমি এনআরসির ভিত্তিবর্ষৰ সম্পৰ্কীয় এটা প্ৰশ্ন আপোনালোকক সুধিছো আমি এটা জনমত গঠন কৰিব বিচাৰিছো প্ৰকৃততে অসমৰ 3 কোটি 30 লাখ মানুহে এনআরসির ভিত্তিবর্ষ কি বিচাৰে 1951 বিচাৰে নে 1971 বিচাৰে এই মুহূৰ্তত এই প্ৰশ্নলৈ আমি আপোনালোকৰ ওচৰত পুনৰ উপস্থিত হৈছো 1951 নে 1971 আপোনালোকে কমেন্ট বক্সত আপোনালোকৰ কমেন্ট কৰি যাব পাৰে মোৰ সহযোগী থাকিব মোৰ সহযোগী আপোনালোকক সেই কমেন্টসমূহ পঢ়ি যাব আপোনালোকে কি কি কমেন্ট দিছে ময়ো কিছু কমেন্ট পঢ়ি যাম মোৰ সহযোগী থাকিব তেওঁলোকেও সেই কমেন্টসমূহ পঢ়ি যাব 2014 ফেব্ৰুৱাৰীৰ পৰা এনআরসির শুনানিৰ এনআরসি ভিত্তিবর্ষৰ চূড়ান্ত শুনানি উচ্চতম ন্যায়ালয়ত আৰম্ভ হ'ব আৰু 3 কোটি 30 লাখ মানুহে কি বিচাৰে আমি সেইটো জানিব বিচাৰিছোঁ এনআরসির ভিত্তিবর্ষৰ সন্দৰ্ভত 2019 চনত তদানীন্তন মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ এটা শব্দ কৈছিল যে যোনে এনআরসির ভিত্তিবর্ষক লৈ প্ৰশ্ন কৰিছে প্ৰকৃততে জুইৰ লগত খেলা কৰিছে আৰু অহা 14 ফেব্ৰুৱাৰীৰ পৰা যি এনআরসির ভিত্তিবর্ষৰ চূড়ান্ত শুনানি আৰম্ভ হ'ব তাৰ প্ৰাক্ষণত এই মুহূৰ্তত আমি আপোনালোকৰ পৰা এই মতামতটো বিচাৰিছোঁ এনআরসির ভিত্তিবর্ষ কি হ'ব লাগে আৰু আপোনালোকে কি হোৱাটো বিচাৰে কমেণ্ট বক্সত কমেণ্ট কৰি যাওক আপোনালোকৰ প্ৰতিটো কমেণ্ট আমি পঢ়ি যাবলৈ চেষ্টা কৰিম মোৰ সহযোগী আছে মোৰ সহযোগী আপোনালোকৰ কমেণ্টসমূহ পঢ়ি যাব আৰু আপোনালোকে এই কমেণ্টসমূহ দি যাব পাৰিব মই যাব বিচাৰিম মোৰ সহযোগী আছে প্ৰণীতা চুতীয়া নিউজ ৰুমত আছে প্ৰণীতা চুতীয়া নিউজ ৰুমলৈ মই গৈছোঁ প্ৰণীতা এই অনুষ্ঠানটো আমি পুনৰ আজি আৰম্ভ কৰিছোঁ আৰু ইতিমধ্যে বহু কমেণ্ট আহিছে কি কি কমেণ্ট কোনে কোনে দিছে আপুনি যদি সেই কমেণ্টসমূহ আমাৰ দৰ্শকক কৈ যাব পাৰে হয় নিশ্চয়কৈ দীক্ষিত শৰ্মা আজি 13 দিন আমি জনমত গঠনৰ চেষ্টা অব্যাহত ৰাখিছোঁ ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীখনৰ ভিত্তিবৰ্ষ আচলতে কি বিচাৰে জনতাই 71 নে 51 বিভিন্নজনৰ মিশ্ৰিত কমেণ্ট আহি আছে আৰু শেহতীয়াকৈ 51ৰ সংখ্যা যথেষ্ট বৃদ্ধি পাইছে আৰু বহু লোকৰ কমেণ্ট ইতিমধ্যে আহিছে আমি কমেণ্টবোৰ পঢ়িব বিচাৰিম নিৰ্চৰ শৰ্মা চৌধুৰীয়ে লিখিছে যে 71 হ'ব লাগে এনআরসির ভিত্তিবৰ্ষ এনআরসির ভিত্তিবৰ্ষ 51 হোৱাটো বিচাৰিছে লিখন কলিতা নামৰ এগৰাকীয়ে 71 বিচাৰিছে প্ৰখেনজিত মণ্ডলে 51 বিচাৰিছে জেমিছ একা নামৰ এগৰাকীয়ে 71 হোৱাটো বিচাৰিছে প্ৰখেনজিত মণ্ডল 51 বিচাৰিছে হুছেইন আলী নামৰ এগৰাকীয়ে 71 বিচাৰিছে আশিফ আশ্ৰাফতে 51 বিচাৰিছে ধনজিল কুমাৰ ভৰালী নামৰ এগৰাকীয়ে 51 বিচাৰিছে মফিদুল ইছলামে ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীৰ ভিত্তিবৰ্ষ 71 হ'ব লাগে বুলি লিখিছে প্ৰখেনজিত মণ্ডলে আৰু 59 বুলি লিখিছে এজন লোকে 71 লিখিছে জিয়াউৰ ৰহমানে আৰু 51 বিচাৰিছে বিশ্বজিৎ পল নামৰ এগৰাকীয়ে এনআরসির ভিত্তিবৰ্ষ 71 হোৱাটো বিচাৰিছে ৰিয়াউল হক নামৰ এগৰাকীয়ে অসম চুক্তিৰ আধাৰত এনআরসির ভিত্তিবৰ্ষ হ'ব লাগে বুলি লিখিছে এগৰাকী সচেতন নাগৰিক মইনুল আলীয়ে উল্লেখ কৰিব লাগিব যিহেতু অসম চুক্তিৰ কথা বহুলোকে পাহৰা নাই অসম আন্দোলনৰ কথা হয়তো বহুলোকে পাহৰা নাই 855 গৰাকী শ্বহীদৰ কথা কোনো লোকে পাহৰা নাই আৰু সেই অসম চুক্তিৰ আধাৰতেই এনআরসির ভিত্তিবৰ্ষ হ'ব লাগে বুলি বিভিন্নজনে মত দাঙি ধৰা দেখিবলৈ পোৱা গৈছে আৰু তেনে এটা কমেণ্ট আমি এই মুহূৰ্তত লাভ কৰিছোঁ মইনুল আলীয়ে লিখিছে যে অসম চুক্তিৰ আধাৰত হ'ব লাগে 71 হোৱাটো বিচাৰিছে ৰাজীভাৰ নামৰ এগৰাকীয়ে 51 হোৱাটো বিচাৰিছে হুছেইন আলী নামৰ এগৰাকীয়ে প্ৰসেন ৰাণা নামৰ এগৰাকীয়ে বিচাৰিছে যে 71 হ'ব লাগে সীমন্ত দাসে বিচাৰিছে যে 51 হ'ব লাগে এনআরসির ভিত্তিবৰ্ষ 51 হোৱাটো বিচাৰোঁ বুলি লিখিছে মন বৰ্মন কোচ নামৰ এগৰাকীয়ে 71 হোৱাটো বিচাৰিছে ফকৰুল ইছলাম নামৰ এগৰাকীয়ে 51 হোৱাটো বিচাৰিছে ৰূপনাথ নৰহ নামৰ এগৰাকীয়ে আৰু এনআরসির ভিত্তিবৰ্ষ 51 বিচাৰিছে সঞ্জয় চৰকাৰে 71 বিচাৰিছে আন এগৰাকী একে হুছেইন নামৰ এগৰাকীয়ে 71 বিচাৰিছে আবু হাছিমে 51 বিচাৰিছে সঞ্জয় চৰকাৰে 2023 এইটো আচলতে কমেণ্ট বুলি আমি নাভাবোঁ 51 বিচাৰিছে ফাৰুক মণ্ডল নামৰ এগৰাকীয়ে এজ পাৰ আছাম একৰ্ড বুলি লিখিছে জে ইছলাম নামৰ এগৰাকীয়ে 51 হোৱাটো বিচাৰিছে ৰিকম মেধিয়ে 71 বিচাৰিছে জিন্না হক নামৰ এগৰাকীয়ে যি হকে বিচাৰিছে যে ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীৰ ভিত্তিবৰ্ষ 51 হ'ব লাগে 71 বিচাৰিছে নূৰ উদ্দিনে 51 বিচাৰিছে ছৈফুল ইছলাম নামৰ এগৰাকীয়ে বেদব্ৰত ভাগৱতীয়ে বিচাৰিছে যে 51 হ'ব লাগে ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীৰ ভিত্তিবৰ্ষ গৌতম ৰয়ে বিচাৰিছে 51 সমান্তৰালকৈ আব্দুল কাদিৰ নামৰ এগৰাকীয়ে বিচাৰিছে 71 হ'ব লাগে 71 বিচাৰিছে বিমল দত্তই আৰু
একাউন বিচাৰিছে আসিফ আহমেদ হাজৰিকা নামৰ এগৰাকীয়ে। সচেতন নাগৰিকৰ কমেণ্ট এইদৰে আহি আছে, একাউণ্টৰ সংখ্যা যথেষ্ট বৃদ্ধি পাইছে এই মুহূৰ্তত। লানি নিচিকা একাউণ্টৰ কমেণ্ট, একাউণ্ট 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 বিচাৰিছে ফাৰুক মণ্ডল, আনোৱাৰ হুছেইন লস্কৰ আৰু পবিত্ৰ কাকতি, তেওঁলোক তিনিগৰাকীয়ে একাউণ্ট বিচাৰিছে। বিতুমন ডেকাই বিচাৰিছে যে একাউণ্ট হ'ব লাগে এনআৰচিৰ ভিত্তিবৰ্ষ, একাউণ্ট বিচাৰিছে চৈফুল ইছলামে, কৃষ্ণ ছেত্ৰীয়ে বিচাৰিছে যে 1826 হ'ব লাগে, 71 বিচাৰিছে আজুৰ উদ্দিন নামৰ এগৰাকীয়ে, 71 বিচাৰিছে বাহৰুল ইছলামে, অসম চুক্তি হিচাপে হ'ব লাগে বুলি লিখিছে জগমায়া বৈশৱ নামৰ এগৰাকীয়ে, বিভিন্নজনে অসম চুক্তিৰ কথা উল্লেখ কৰি গৈছে, 71 বিচাৰিছে কাছেম আলী নামৰ এগৰাকীয়ে, 71 বিচাৰিছে চিম মাল্লাহ নামৰ এগৰাকীয়ে, একাউণ্ট বিচাৰিছে নীৰেণ টাই নামৰ এগৰাকীয়ে, আৰু ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীৰ ভিত্তিবৰ্ষ 71 হোৱাটো বিচাৰিছে নুৰ উদ্দিনে, একাউণ্ট বিচাৰিছে অভিজিৎ পি পাটগিৰি নামৰ এগৰাকীয়ে, 71 বিচাৰিছে আব্দুল লাতিফে, 1965 বুলি লিখিছে জেচমি নামৰ এগৰাকীয়ে, আৰু 71 বিচাৰিছে ৰফিকুল ইছলামে, 71 বিচাৰিছে আব্দুল মান্নান নামৰ এগৰাকীয়ে, নাছিৰ উদ্দিনে বিচাৰিছে যে অসম চুক্তিৰ আধাৰত হ'ব লাগে ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীখনৰ ভিত্তিবৰ্ষ, আৰু 50 বুলি লিখিছে প্ৰদীপ বৰাই, 71 বুলি লিখিছে চালেহ আহমেদে, 71 বুলি লিখিছে বাৰিক খান নামৰ এগৰাকীয়ে, 71 আৰু অসম চুক্তিৰ কথা উল্লেখ কৰিছে দৈদুল ইছলাম নামৰ এগৰাকীয়ে, 71 বিচাৰিছে শ্বাহিম আহমেদে, একাউণ্ট বিচাৰিছে চৈফুল ইছলামে, আৰু এনআৰচিৰ ভিত্তিবৰ্ষ একাউণ্ট হ'ব লাগে আৰু হ'বই লাগিব বুলি কৈছে মানৱজ্যোতি কলিতা নামৰ এগৰাকীয়ে, বিভিন্নজনৰ দাবী আচলতে এয়া, একাউণ্ট হ'ব লাগে বুলি লিখিছে ৰূপম মিলি নামৰ এগৰাকীয়ে, একাউণ্টৰ কথা লিখিছে জয়কুংগৰ দৈমাৰী নামৰ এগৰাকীয়ে, একাউণ্ট বিচাৰিছে তজুল হকে, 71 বিচাৰিছে আবু হাছিমে, 71 বিচাৰিছে বিজয় সেনগুপ্তা নামৰ এগৰাকীয়ে, একাউণ্ট বিচাৰিছে চন্দন জ্যোতি বৰুৱাই। কমতাপুৰৰ কি হ'ল আচলতে সেয়া আমি বিচৰা নাই আপোনালোকৰ পৰা কমেণ্ট, কেৱল একাউণ্ট আৰু 71ৰ ভিতৰত কমেণ্টবোৰ দি যাওক। একাউণ্ট হোৱাটো বিচাৰোঁ বুলি লিখিছে বিনোদ ছেৰকাৰ নামৰ এগৰাকীয়ে, একাউণ্ট হ'ব লাগে বুলি লিখিছে ডি জে দাস নামৰ এগৰাকীয়ে, একাউণ্ট হোৱাটো বিচাৰিছে মহিবুৰ ৰহমানে, একাউণ্ট বিচাৰিছে সঞ্জিত তালুকদাৰে, আৰু একাউণ্ট বিচাৰিছে দেৱান হাছান নামৰ এগৰাকীয়ে, 71 বিচাৰিছে নুৰুল ইছলাম নামৰ এগৰাকীয়ে, এনআৰচিৰ ভিত্তিবৰ্ষ একাউণ্ট হোৱাটো বিচাৰিছে আবু আছুফ আনচাৰী নামৰ এগৰাকীয়ে, ৰচিদুল ইছলামে বিচাৰিছে যে 71 হ'ব লাগে এনআৰচিৰ ভিত্তিবৰ্ষ, একাউণ্ট হোৱাটো বিচাৰিছে ইন্দ্ৰ পখৰেল নামৰ এগৰাকীয়ে, 71 হোৱাটো বিচাৰিছে আজিজ আজিজু নামৰ এগৰাকীয়ে, একাউণ্ট বিচাৰিছে বিশ্বজিৎ ডেকাই, 71 বিচাৰিছে জ্যোতিপ্ৰসাদে, একাউণ্ট বিচাৰিছে হালাল উদ্দিনে, আৰু 71 বিচাৰিছে লাতিফুৰ ৰহমানে, 50 হ'ব লাগে বুলি লিখিছে প্ৰদীপ বৰাই, 71 বিচাৰিছে হেৰিনা বেগমে, আৰু 71 একাউণ্ট বিচাৰিছে হাৰুণ আহমেদ নামৰ এগৰাকীয়ে, একাউণ্ট বিচাৰিছে ছলমান আহমেদে, একাউণ্ট বিচাৰিছে শ্বেখ ইমানুলে, আৰু বেদৰুল হকেও বিচাৰিছে যে 71 হ'ব লাগে এনআৰচিৰ ভিত্তিবৰ্ষ, একাউণ্ট বিচাৰিছে ই বি বৰাই, একাউণ্ট বিচাৰিছে ৰাহুল আলীয়ে, একাউণ্ট বিচাৰিছে লক্ষ্মীনাথ বৰুৱাই, 71 বিচাৰিছে জহিৰুল শ্বেখে, আৰু একাউণ্ট বিচাৰিছে লোকমান আলী নামৰ এগৰাকীয়ে, একাউণ্ট বিচাৰিছে হেমন্ত বৰাই, আৰু একাউণ্ট 71 যি হ'লেও কোনো অসুবিধা নাই বুলি লিখিছে ছৈমুল ইছলাম নামৰ এগৰাকীয়ে, 1947 বা 1971 হ'ব লাগে বুলি লিখিছে আব্দুল কেশম নামৰ এগৰাকীয়ে, 71 বিচাৰিছে দুজনে। হয় প্ৰণীতা, মই পুনৰ আপোনাৰ ওচৰলৈ যাম। আমি এইটো প্ৰশ্ন এটা সুধি আছোঁ যে এনআৰচিৰ ভিত্তিবৰ্ষ আপোনালোকে কি হোৱাটো বিচাৰে, 1951 বা 1971? আমি তাৰ মাজতে কৈ থ'ব বিচাৰিছোঁ দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ প্ৰতি আমি সন্মান প্ৰদৰ্শন কৰি এই প্ৰশ্নতে আমি আপোনালোকক সুধিব বিচাৰিছোঁ, দেশৰ ন্যায়িক ব্যৱস্থা আৰু দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ প্ৰতি আমি যথেষ্ট সন্মান প্ৰদৰ্শন কৰি এই প্ৰশ্নটো আপোনালোকক সুধিব বিচাৰিছোঁ যে আপোনালোকে ভিত্তিবৰ্ষ কি হোৱাটো বিচাৰে, 51 বা 71? এইটো আপোনালোকে দি দিব অহা 14 ফেব্ৰুৱাৰীৰ পৰা এই বিষয়ত এনআৰচিৰ ভিত্তিবৰ্ষৰ চূড়ান্ত শুনানি দেশৰ সৰ্বোচ্চ ন্যায়ালয়ত আৰম্ভ হ'ব। তাৰ মাজত 3,30,00,000 মানুহে কি হোৱাটো বিচাৰে, কাৰণ এনআৰচিৰ ভিত্তিবৰ্ষ যিটো বিষয় আছে সেই বিষয়টো বহু পুৰণা বিষয়, বহুতে কৈ আছে অসম চুক্তি স্বাক্ষৰ হোৱাৰ পাছৰ পৰাই এইটো এটা বিষয় আৰম্ভ হৈছিল 1985ৰ 15 আগষ্টৰ পাছৰ পৰাই, কোনোবাই 71ক সমৰ্থন কৰিছিল, কোনোবাই 51 হ'ব লাগে বুলি কৈছিল, বা এনেধৰণৰ যি প্ৰক্ৰিয়া আছে সেই প্ৰক্ৰিয়া আজি বিগত প্ৰায় 37 বছৰ ধৰি চলি আছে, আৰু তাৰ মাজত এইটো এটা ইমান ডাঙৰ পুৰণা বা এটা দীঘলীয়া পুৰণা এটা বিষয় অহা 14 ফেব্ৰুৱাৰীৰ পৰা চূড়ান্ত শুনানিৰ বাবে গৈ আছে, আৰু সেইবাবে এই মুহূৰ্তত এইটো অত্যন্ত গুৰুত্বপূৰ্ণ হৈ যায় যে অসমৰ 3,30,00,000 মানুহে প্ৰকৃততে এনআৰচিৰ ভিত্তিবৰ্ষ কি হোৱাটো বিচাৰে, এই প্ৰশ্ন আমি আপোনালোকক সুধি আছোঁ, আৰু এই প্ৰশ্নৰ মাধ্যমেৰে আমি আচলতে জানিব বিচাৰিছোঁ অসমৰ 3,30,00,000 মানুহে কি ভিত্তিবৰ্ষ বিচাৰে। আপোনালোকে কমেণ্ট দি যাওক, 7-8 মিনিটৰ ভিতৰতে প্ৰায় 1,000তকৈ অধিক কমেণ্ট আমাৰ হাতলৈ আহি গৈছে এই মুহূৰ্তত, 1,400 মানুহে আমাক এই মুহূৰ্তত লাইভ চাই আছে, আৰু এই মুহূৰ্তত যদি চাই 1,000তকৈ অধিক কমেণ্ট আমাৰ হাতলৈ আহিছে। মই পুনৰ প্ৰণীতা আপোনাৰ ওচৰলৈ যাব বিচাৰিছোঁ, কি কি কমেণ্ট দিয়া হৈছে, কাৰণ কমেণ্টৰ সুত বোৱা আৰম্ভ হৈ গৈছে এতিয়া।
হয় নিশ্চয়কৈ দীক্ষিত শর্মা উল্লেখ করব লাগবে এনআরসি খনক লৈ জনসাধারণ কিমান সচেতন তেওঁলোকৰ কমেন্টৰ পৰা আমি গম পাইছো আৰু বহুলোকে অসম চুক্তিৰ কথা পাহৰা নাই বহুলোকে বিচাৰিছে একত্ৰ হ'ব লাগে কিন্তু একাউণ্টৰ সংখ্যা হঠাৎ যথেষ্ট বৃদ্ধি পাইছে আমি যেতিয়াৰ পৰা জনমত আৰম্ভ কৰিছিলোঁ তেতিয়াৰ পৰা কিন্তু মিশ্ৰিত কমেন্ট আহি আছিল শেহতীয়াকৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই সংবাদমেল যোগে যেতিয়া ক'লে যে একাউণ্ট হ'ব ভিত্তিবৰ্ষ আৰু তাৰ পাছতে কিন্তু একাউণ্টৰ ছাপৰ্টাৰ যথেষ্ট বৃদ্ধি পাইছে বুলি ক'ব লাগিব বিভিন্নজনৰ কমেণ্ট আহি আছে অসম চুক্তিৰ কথা উল্লেখ কৰিছে বাবু নামৰ এগৰাকীয়ে অসম চুক্তিৰ কথা উল্লেখ কৰিছে দিলবাৰ হুছেইনে চৰকাৰে যি সিদ্ধান্ত লয় তাকে মানি বুলি কৈছে ছৈয়দ হুছেইনে একাউণ্ট বিচাৰিছে ফাৰহান আহমেদে আৰু অসম চুক্তিৰ মতে হ'ব লাগে বুলি লিখিছে আজাদ আলীয়ে অসম চুক্তিৰ কথা বহুলোকে কিন্তু কৈ আছে একত্ৰৰ কথা লিখিছে প্ৰখঞ্জিত মণ্ডলে ফৰিবুল ইছলামে লিখিছে যে একাউণ্ট হ'ব লাগে এনআৰচিৰ ভিত্তিবৰ্ষ আৰু একাউণ্ট বিচাৰিছে ৰেকিবুদ্দিন আহমেদে একাউণ্ট বিচাৰিছে জিতা শৰ্মা নামৰ এগৰাকীয়ে একাউণ্ট বিচাৰিছে ইৰফল শেখে অসম চুক্তিৰ স্বাক্ষৰিত হৈছিল বুলি উল্লেখ কৰিছে নাছিৰ উদ্দিনে একৰ্ডিং টু আছাম একৰ্ড বুলি লিখিছে আমিনুল আহমেদে একাউণ্ট হ'ব লাগে বুলি লিখিছে হেমৰণ নামৰ এগৰাকীয়ে একত্ৰৰ কথা লিখিছে ৰাজু বৰাই 49 হ'ব লাগে বুলি কৈছে শূন্যই জীৱন তেওঁৰ নামটো আচলতে নাই ইয়াত একত্ৰৰ হ'ব লাগে বুলি লিখিছে কামজুদ্দিন আলী নামৰ এগৰাকীয়ে একত্ৰ লিখিছে ৰাতুল পাঠকে একত্ৰ বিচাৰিছে ফকানুদ্দিনে একাউণ্ট হ'ব লাগে বুলি লিখিছে ফৰহান আহমেদে একাউণ্টৰ কথা লিখিছে গিমে নৱদীপ চুটিয়ে একত্ৰৰ কথা লিখিছে আতাউৰ ৰহমানে একত্ৰ হ'ব লাগে বুলি লিখিছে জাৰকিতা কুচিৰেচি নামৰ এগৰাকীয়ে একত্ৰৰ কথা লিখিছে নন্দ মণ্ডলে একাউণ্টৰ কথা লিখিছে জামিল উদ্দিনে আৰু একাউণ্ট হ'ব লাগে বুলি লিখিছে হাৰা কুমাৰ গগৈ নামৰ এগৰাকীয়ে একত্ৰ হ'ব লাগে বুলি লিখিছে ৰকিবুল ইছলামে একত্ৰৰ কথা লিখিছে সামিমা খাদিন নামৰ এগৰাকীয়ে একাউণ্ট বেষ্ট বুলি লিখিছে সৈমুল ইছলাম নামৰ এগৰাকীয়ে মৃজুল হকে লিখিছে যে একত্ৰ হ'ব লাগে এনআৰচিৰ ভিত্তিবৰ্ষ এনআৰচিটো বেলেগ বস্তু কিন্তু 1971টো হ'ল ভোটাৰ তালিকা ছালেহ আহমেদে লিখিছে এই কথা একাউণ্টৰ কথা লিখিছে ৰাজুল ইছলাম নামৰ এগৰাকীয়ে একত্ৰৰ কথা লিখিছে জাকৰিয়া কুৰেচি নামৰ এগৰাকীয়ে একাউণ্টৰ কথা লিখিছে আল্লাউদ্দিনে এনআৰচি হ'ব লাগে সেয়ে মানি ল'ম বুলি লিখিছে এজনে একাউণ্টৰ কথা লিখিছে মৃদুল দাস নামৰ এগৰাকীয়ে মৃণাল ইছলামে লিখিছে যে 1947 হ'ব লাগে আৰু একাউণ্ট একসত্তৰ দুয়োটাই আমাৰ বাবে নালাগে আগৰ নিচিনাকৈ থাকিব দিয়ক বুলি লিখিছে হৰবিন্দু দাসে একসত্তৰ কথা লিখিছে ৰফিকুল হকে একসত্তৰ কথা লিখিছে ৰেবুল হুছেইনে আলিম আলী নামৰ এগৰাকীয়ে লিখিছে যি হ'লেও কোনো অসুবিধা নাই একাউণ্ট হ'ব লাগে বুলি লিখিছে জগত দাস নামৰ এগৰাকীয়ে হৰিদাস দাসে বিচাৰিছে যে একত্ৰ হ'ব লাগে এনআৰচিৰ ভিত্তিবৰ্ষ একত্ৰ বিচাৰিছে আতিক কাজম নামৰ এগৰাকীয়ে জলিল এছ কে বিচাৰিছে যে 2011 চন হ'ব লাগে 1947 হ'লে ভাল হ'ব বুলি লিখিছে মইনুল ইছলামে 1951 বুলি লিখিছে জামাল উদ্দিন নামৰ এগৰাকীয়ে একাউণ্টৰ কথা লিখিছে আতাউৰ ৰহমান নামৰ এগৰাকীয়ে জুমৰ আলীয়ে বিচাৰিছে যে একত্ৰ হ'ব লাগে এনআৰচিৰ ভিত্তিবৰ্ষ একত্ৰ হ'ব লাগে মালিক আলীয়ে লিখিছে এই কথা 1826 হ'ব লাগে বুলি লিখিছে ৰঞ্জিত চৰকাৰে একত্ৰ বিচাৰিছে মহিম আক্তাৰে জাকিৰ হুছেইনে লিখিছে যে যি হ'লেও কোনো অসুবিধা নাই একাউণ্ট বিচাৰিছে আব্দুল ৰহমানে একাউণ্ট বিচাৰিছে মৌচুম গোহাঁয়ে যদি ভাৰতবৰ্ষত ৰাজ্যৰ ভিত্তিবৰ্ষ একাউণ্ট হয় অসমতো একেই হ'ব লাগে বুলি লিখিছে এগৰাকী সচেতন নাগৰিক প্ৰদীপ মেধিয়ে বিভিন্নজনৰ সচেতন কমেণ্ট আহি আছে তেওঁলোকৰ আচলতে বহুত পজিটিভ কমেণ্ট আমি পাই আছোঁ একাউণ্টৰ কথা লিখিছে এম ডি জৈনাল উদ্দিনে একত্ৰ হ'ব লাগে বুলি লিখিছে উদ্দীপ নামৰ এগৰাকীয়ে দিলীপ বিশ্বাসেও লিখিছে যে 1971 হ'ব লাগে এনআৰচিৰ ভিত্তিবৰ্ষ আৰু 1971 বুলি লিখিছে আতিক ইকৰাম নামৰ এগৰাকীয়ে 1951 হ'ব লাগে বুলি লিখিছে মোঘল হুছেইনে এনআৰচি হ'ব লাগে মুঠতে বিভিন্নজনৰ সেয়া কমেণ্টো আছে তেওঁলোকৰ কোনো চন লৈ কথা নাই একসত্তৰ হ'ব লাগে বুলি লিখিছে এম ডি এভেদুৰ ৰহমান লস্কৰ নামৰ এগৰাকীয়ে আফটাৰ আলীয়ে বিচাৰিছে যে 1971 হ'ব লাগে এনআৰচিৰ ভিত্তিবৰ্ষ একসত্তৰ হ'ব লাগে বুলি লিখিছে অমৰজিৎ চৌধুৰীয়ে ইফালে নুৰজামাল ইছলামে বিচাৰিছে যে একাউণ্ট হ'ব লাগে এনআৰচিৰ ভিত্তিবৰ্ষ হয় প্ৰণীতা মই আকৌ এবাৰ আপোনাৰ ওচৰত শেষবাৰৰ বাবে যাম কিন্তু তাৰ পূৰ্বে বহু কিছু কমেণ্ট আহিছে সেই কেইটামান কমেণ্ট মই পঢ়ি দিব বিচাৰিছোঁ বাপুতি ৰহমান তেওঁ 71 লাগে বুলি কৈছে দেৱাশীষ পল 51 লাগে বুলি কৈছে মৃণাল হুছেইন তেওঁ 51 হুছেইন মৃণাল হুছেইন তেওঁ 51 লাগে বুলি কৈছে অপূৰ্ব দাস 51 লাগে বুলি কৈছে তপন বেজবৰুৱা 51 লাগে বুলি কৈছে মিজানুৰ ৰহমান তেওঁ 71 লাগে বুলি কৈছে শফিকুল আলী 71 লাগে বুলি কৈছে ভৃগু কুমাৰ সিনহা 51 লাগে বুলি কৈছে আৰু এনেধৰণে 71 বহুতে মতামত দি আছে এছ কে বাবুল আহমেদ 71 লাগে বুলি কৈছে তাৰ উপৰিও বহুতে 71 লাগে বুলি কৈছে বহুতে কৈ আছে যে 51 যিকোনো এটা হ'লেই হ'ল কোনোবাই কৈ আছে যে অসম চুক্তিৰ আধাৰত হ'ব লাগে সেই সকলোবোৰ বিষয় অহা 14 ফেব্ৰুৱাৰীৰ পৰা দেশৰ সৰ্বোচ্চ ন্যায়ালয়ত
ইয়াৰ শুনানি আৰম্ভ হ'ব মই পুনৰ অন্তিমবাৰৰ বাবে যাব বিচাৰিছোঁ আৰু যদি কিছু কমেণ্ট আমি লৈ লওঁ প্ৰণীতা হয় নিশ্চয়কৈ দীক্ষিত শৰ্মা উল্লেখ কৰিব লাগিব জনসাধাৰণ সচেতন এন আৰ চিখনক লৈ বহুলোকে কৈছে যে এন আৰ চিখন হ'ব লাগে ভালদৰে ফলপ্ৰসূ হওক সেই কথা আচলতে লিখি আছে বহুলোকে আৰু এন আৰ চি 71 বিচাৰিছে আমিনুল ইছলামে 51 বিচাৰিছে লক্ষ্যজিৎ দাস নামৰ এগৰাকীয়ে আৰু দীপজ্যোতি বৰুৱাই বিচাৰিছে যে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ ভিত্তিবৰ্ষ 51 হ'ব লাগে বিভিন্নজনৰ দাবী থলুৱা লোকসকলে আচলতে 51ৰ দাবী কৰি গৈছে আৰু বহুলোকে 71 হ'ব লাগে বুলিও লিখি আছে 51ৰ সংখ্যা কিন্তু যথেষ্ট বেছি 51 পাঁচটা কমেণ্ট একেলগে আহিছে দীপেন ডেকা মিলন গোহাঁই চেহেল আহমেদ সীমান্ত চৌধুৰী শ্যামানন্দ ভট্টাচাৰ্য সকলোৱে বিচাৰিছে যে 51 হ'ব লাগে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ ভিত্তিবৰ্ষ 71 বিচাৰিছে আমিৰ হুছেইন নামৰ এগৰাকী 71 বিচাৰিছে মিণ্টু আহমেদে 51 বিচাৰিছে মিলন ইছলামে 51 বিচাৰিছে বিহুতি খৰ্দ নামৰ এগৰাকীয়ে নয়নমণি কলিতাই বিচাৰিছে যে এন আৰ চিৰ ভিত্তিবৰ্ষ 51 হ'ব লাগে 71 হ'ব লাগে বুলি লিখিছে প্ৰসেনজিৎ বিশ্বাস নামৰ এগৰাকীয়ে দিগন্ত দাসে বিচাৰিছে যে এন আৰ চিৰ ভিত্তিবৰ্ষ 51 হ'ব লাগে 51 হ'ব লাগে বুলি লিখিছে আনোৱাৰ হুছেইনে 71 হ'ব লাগে বুলি লিখিছে জুনিয়ৰ আব্দুল নামৰ এগৰাকীয়ে 51 বুলি লিখিছে দেৱাশিষ পলে আৰু আমি কি জানো চৰকাৰে যি কৰে কৰিব বুলিও লিখিছে এগৰাকীয়ে 71 হ'ব লাগে বুলি লিখিছে মহম্মদ আছলাম নামৰ এগৰাকীয়ে 51 বিচাৰিছে গোবিন্দ শইকীয়াই 51 বিচাৰিছে অপূৰ্ব দাস নামৰ এগৰাকীয়ে 51 বিচাৰিছে তপন বেজবৰুৱাই মিজানুৰ ৰহমানে বিচাৰিছে 71 হ'ব লাগে 51 বিচাৰিছে গণেশ চেত্ৰী নামৰ এগৰাকীয়ে চফিকুল আলীয়ে বিচাৰিছে যে 1971 হ'ব লাগে এন আৰ চিৰ ভিত্তিবৰ্ষ আৰু ভৃগু কুমাৰ সিংহ নামৰ এগৰাকীয়ে বিচাৰিছে যে 51 হ'ব লাগে এন আৰ চিৰ ভিত্তিবৰ্ষ 71 হ'ব লাগে বুলি লিখিছে বাংলা শ্বেয়াৰিজ ষ্টেটাছ নামৰ এগৰাকীয়ে তেওঁ আচলতে সেইটো তেওঁৰ নাম নহয় পেজ হ'ব পাৰে 71 বিচাৰিছে জে এছ ফিৰডৌজ নামৰ এগৰাকীয়ে এন আৰ চি ভিত্তিবৰ্ষ 71 হোৱাটো বিচাৰিছে এছ কে বাবুল আহমেদ নামৰ এগৰাকীয়ে আৰু এন আৰ চিত বহুত টকা খৰচ হ'ল বিভিন্ন ধৰণৰ এনে কমেণ্টো আহিছে এই মুহূৰ্তত কা আন্দোলনৰ কথাও বহুলোকে উল্লেখ কৰিব বিচাৰিছে অসম চুক্তিৰ কথা উল্লেখ কৰিছে সচেতন নাগৰিকৰ বহু কমেণ্ট আচলতে বিভিন্ন ধৰণে আহি আছে 51ৰ কথা লিখিছে মফিদুল ইছলামে বিচাৰিছে যে এন আৰ চিৰ ভিত্তিবৰ্ষ 51 হ'ব লাগে আৰু ৰখল আমিন নামৰ এগৰাকীয়ে লিখিছে যে 71 হ'ব লাগে এন আৰ চিৰ ভিত্তিবৰ্ষ 51 হ'ব লাগে বুলি লিখিছে ৰিয়াজুল ইছলাম নামৰ এগৰাকীয়ে চৰফিল মল্লিক নামৰ এগৰাকীয়ে বিচাৰিছে যে 51 হ'ব লাগে এন আৰ চিৰ ভিত্তিবৰ্ষ এন আৰ চিৰ ভিত্তিবৰ্ষ 51 আগৰ পৰাই চলি আছে আৰু সেই দাবীয়ে তেওঁলোকৰ থাকিব বুলি লিখিছে দিলবৰ ৰহমানে তেওঁ বিচাৰিছে যে এন আৰ চিৰ ভিত্তিবৰ্ষ 51 হ'ব লাগে আৰু বেদব্ৰত চৰকাৰে বিচাৰিছে যে এন আৰ চিৰ ভিত্তিবৰ্ষ 51 হ'ব লাগে 51ে বিচাৰি আছে হয় প্ৰণীতা আজি আমি অনুষ্ঠান সমাপ্ত কৰিব লাগিব ইতিমধ্যে 15-16 মিনিট এই অনুষ্ঠান আমি চলালোঁ এই অনুষ্ঠানৰ পাছতো আপোনালোকে কমেণ্ট বক্সত কমেণ্ট দি যাব পাৰিব আপোনালোকে কি বিচাৰে এন আৰ চিৰ ভিত্তিবৰ্ষ 51 নে 71 আজি এই প্ৰশ্ন আমি আপোনালোকক সুধিছোঁ কাইলৈ এই সময়ত আকৌ একেটা প্ৰশ্ন লৈ আপোনালোকৰ ওচৰলৈ আহিম তো তেতিয়ালৈকে আপোনালোকে কমেণ্ট কৰি যাওক এই অনুষ্ঠানত আপোনালোকে এই লাইভ অনুষ্ঠানৰ পাছতো কমেণ্ট কৰি যাব কোনে কি বিচাৰে 2000 কমেণ্ট ইতিমধ্যে আৰম্ভ আমি পাই গৈছোঁ 2000 কমেণ্ট ইতিমধ্যে দিয়া হৈছে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট দি যাওক আজি এই অনুষ্ঠানৰ পৰা মই দীক্ষিত শৰ্মা বিদায় লৈছোঁ ধন্যবাদ নমস্কাৰ